নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰিন্স টেক এণ্ড এডুকেশ্যন চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক। আমি আগৰ ভিডিঅ'টোত আসাম পুলিচৰ 10 তাৰিখৰ পৰা যিসকলৰ পষ্টপ'ন কৰি দিলে যে পি এইচ ডি আৰু পি এ টিৰ টেষ্টৰ যিসকলৰ আছিল তেখেতসকলে বন্ধ কৰি দিলে, আকৌ কেতিয়া হ'ব আমি আগৰ ভিডিঅ'টোত আলোচনা কৰিছিলোঁ। যদি আপোনালোকে মোৰ সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে মোৰ আইবটনত ক্লিক কৰি আপোনালোকে মোৰ সেই আগৰ ভিডিঅ'টো চাই সকলোবিলাক জানি ল'ব পাৰিব। আজিৰ ভিডিঅ'টোত আমি এন এছ পিৰ পোষ্ট মেট্ৰিক স্কলাৰশ্বিপৰ যিসকলৰ ৰিজেক্ট হৈ আছিল তেখেতসকলৰ আকৌ আহিল নে নাই আজি এই ভিডিঅ'টোত মই আজি আপোনালোকক জনাই দিম। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, আৰু আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এইটো হ'ল এন এছ পিৰ মেইন অফিচিয়েল ৱেবছাইট হয়। আপোনালোকে ইয়াত গৈ পেলাই আপোনালোকে নিজৰ এপ্লিকেশ্যন আই ডি বহুৱাই পেলাই লগ ইন কৰি আপোনালোকে চাব পাৰিব। সেইটো গম পাই আপোনালোকে কেনেকৈ চাব তেখে কি হৈছিলে, যিসকলৰ ৰিজেক্ট হৈছিলে টোকেন নাম্বাৰ, পে'মেণ্ট টাইপ, এই সকলোবিলাক নাইকিয়া হৈ গৈছিলে। আৰু এতিয়া আহিল নে নাই মই আজি এই ভিডিঅ'টোত আপোনালোকক জনাই দিম যে যিসকলৰ ৰিজেক্ট হৈছিল তেখেতসকলৰ আকৌ এতিয়া এইটো দেখিছে আকৌ এতিয়া আহি গৈছে স্কলাৰশ্বিপ এমাউণ্ট প্ৰচেছ ফ্ৰম এন এছ পি টু পি এফ এম এছৰ যিটো টকেন নাম্বাৰ দিছিল সেই টকেন নাম্বাৰটো আহিছে। আৰু পে'মেণ্ট টাইপ থ্ৰ বেংক একাউণ্ট ৰেজিষ্টাৰ্ড অন এন এছ পি 2.0। এই সকলোবিলাক যাসকলৰ ৰিজেক্ট হৈছিলে এইবিলাক নাইকিয়া হৈ গৈছিলে আৰু এতিয়া আকৌ ইয়াত আহিছে। গতিকে মই আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক সেইটোকে জনাই দিলোঁ। আৰু পি এফ এম এছৰ যিটো অফিচিয়েল ৱেবছাইট তাত গৈ আপোনালোকে যদি আপোনালোকৰ এমাউণ্টটো চেক কৰে তাত কিন্তু পে'মেণ্ট ফাইল ৰিজেক্টেড বুলি দেখাই আছে, কিন্তু তাতো দেখাব সেই ৱেবছাইটটো হপাই কিজানি আপডেট দিয়া নাই কাৰণে সেইটো তাত দেখাই আছে। গতিকে এতিয়ালৈকে কাৰ কাৰ এতিয়ালৈকে পি এফ এম এছ টোকেন নাম্বাৰ আৰু পে'মেণ্ট টাইপ এতিয়ালৈকে অহা নাই তেখেতসকলে মোক কমেণ্ট কৰি জনাব, আৰু যাৰ যাৰ আহিল তেখেতসকলেও কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি এই ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।